নিচাযুক্ত সামগ্ৰী বা ড্ৰাগছৰ বিৰুদ্ধে আমাৰ যি অভিযান আছে সি অব্যাহত আছে আৰু এই অভিযানৰ অংশস্বৰূপে যোৱা নিশা আমি এটা ইনপুট লাভ কৰিছিলোঁ এটা তথ্য লাভ কৰিছিলোঁ আৰু এই তথ্যৰ ওপৰত ভিত্তি কৰি আজি আবেলি আমাৰ এটা বিশেষ অভিযান চলিছিলে ধলাই অঞ্চলত এই য'ত অভিযান চলিছিলে সেই অঞ্চলটো হ'ল সপ্তগ্ৰাম আৰু এই অঞ্চলটোতে অভিযান কালত আমি তিনজনক ব্যক্তি তাৰে এগৰাকী মহিলা আছে তাক আমি যেতিয়া ইন্টারসেপ্ট কৰোঁ ইণ্টাৰচেপ্ট কৰাৰ পিছত যেতিয়া খাল তালাচী চলোৱা হয় তালাচী কালত আমি একৈছ হাজাৰ য়াবা টেবলেটছ একৈছ হাজাৰ যাবা পৰা আমি জব্দ কৰিবলৈ সক্ষম হল আৰু এই যিখিনি ইয়াবা টেবলেট আমি ৰিকভাৰ কৰিলোঁ এই ৰিকভাৰী লগতে এটা স্কুটি এখন স্কুটি তেওঁলোকে ব্যৱহাৰ কৰা সৰবৰাহৰ কাৰণে ব্যৱহাৰ কৰা এখন স্কুটিও আমি জব্দ কৰি কৰিছোঁ আৰু তাৰ লগতে এই যিখিনি সামগ্ৰী নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিলোঁ ইয়াৰ চোৰাং বজাৰত ইয়াৰ অনুমানিক বজাৰ মূল্য হ'ল প্ৰায় ছয় কোটি টকা গতিকে বৰ্তমানলৈকে আমাৰ অভিযান অব্যাহত আছে তেওঁলোকৰ লগত দূৰ তদন্ত আমি চলাই আছোঁ তেওঁলোকৰ সোধ পোছ চলাই আছোঁ আৰু আমি প্ৰাৰম্ভিক তথ্যত আমি তদন্তত গম পোৱা গৈছে যে এই যি বিচাৰ উপযুক্ত সামগ্ৰী আছে ই চুবুৰীয়া ৰাজ্যৰ পৰা আহিছিলে আৰু আমাৰ এই জিলাৰ জৰিয়তে বহিঃৰাজ্যলৈ লৈ যোৱাৰ তেওঁলোকৰ পৰিকল্পনা আছিল আমাৰ যিটো আমি তথ্য লাভ কৰিছিলোঁ সেই তথ্যৰ ভিত্তিত আমি তেওঁলোকক ধৰিবলৈ সক্ষম হ'লোঁ আৰু আমাৰ এই যি অভিযান আছে এই অভিযান অব্যাহত থাকিব আৰু জিলাখনৰ মাজেৰে যাতে কোনো ধৰণৰ এনেকুৱা অবৈধ সৰবৰাহ নহয় তাৰ বিৰুদ্ধে আমি সৰব হৈ আছোঁ আৰু তেওঁলোকৰ লগত সম্পৰ্কিত থকা যিকেইজন ব্যক্তি আছে আমি গম পোৱা মতে আৰু তিনিজনকৈ ব্যক্তি তেওঁলোকৰ লগত সম্পৰ্কত আছে গতিকে তেওঁলোকক ধৰিবৰ কাৰণে আমি দূৰ তদন্ত চলাই আছোঁ যিকোনো তেওঁলোকৰ তিনিওজনো ব্যক্তি গোটেইকেইজন ব্যক্তি চুবুৰীয়া ৰাজ্যৰ আমাৰ ৰাজ্যৰ পৰা নহয় চুবুৰীয়া ৰাজ্যৰ পৰা অহা আৰু তাৰে দুজন পুৰুষ আৰু এগৰাকী মহিলা